তিতাবৰ বৰহুলাৰ বেকাজনৰ দুৰ্দশা কোনে বুজিব? অতি ভয়ংকৰ হৈ পৰিছে বেকাজনৰ পৰিৱেশ। নগা পাহাৰৰ চাংপাং বস্তিৰ অবৈধ কয়লা খননে ভয়ংকৰ বিপদ নমাই আনিছে বেকাজানবাসীলৈ। যোৰহাট আৰক্ষী প্ৰশাসনৰ ৰহস্যজনক ভূমিকা। বেকাজনৰ কয়লা চিণ্ডিকেট কিয় বন্ধ কৰিব পৰা নাই প্ৰশাসনে? নাগালেণ্ডৰ কয়লা অসমৰ মাজেৰে সৰবৰাহ হৈছে বহিৰাজ্যলৈ। অভাৰলোড কয়লা ট্ৰাকৰ সন্ত্ৰাস চলিছে বেকাজনৰ গ্ৰাম্য অঞ্চলত। পোত গৈছে আৰক্ষী চকী, বিদ্যালয়, কৃষি পথাৰ আৰু বাসগৃহসমূহ। ঘৰৰ মুধচ হাতেৰে ঢুকি পোৱাৰ অৱস্থাৰ সৃষ্টি হৈছে। কয়লা অৱশিষ্ট আহি পুতি পেলাইছে হেক্টৰে হেক্টৰে কৃষিভূমি। এই সন্দৰ্ভত চাওঁ হওক আমাৰ যোৰহাটৰ সাংবাদিক দিব্যজ্যোতি বৰাৰ এক প্ৰতিবেদন। অসম নগালেণ্ড সীমান্তত চলি থকা অবৈধ কয়লা খনন অবৈধ বুলি এইকাৰণে কোৱা ক'ব লগা এটা পৰিৱেশৰ সৃষ্টি হৈছে, কিয়নো কিছুমান দৃশ্য আপোনালোকক আজি আমি দেখুৱাম, যিবোৰ দৃশ্য দেখিলে হয়তো আপুনি হতবাক হৈ পৰিব। মই এই মুহূৰ্তত উপস্থিত আছোঁ তিতাবৰ বৰহোলা বেকাজানৰ আৰক্ষী চকীত। কিন্তু মই প্ৰথমতে পৰিৱেশ দেখুৱাম যে এইখন আৰক্ষী চকী বুলি আপোনালোকে ক'বই নকয় ইয়াৰ বিষাক্ত বিষয়ে আপোনালোকক বা অসমৰ জনতাৰ কাৰণে আমি এইখিনি জানো। বৰ্তমান এই আৰক্ষী চকীখন ইয়াৰ পৰা লৈ যোৱা হৈছে। কিয় লৈ যোৱা হৈছে তাৰো কিছুমান বিশেষ কাৰণ আছে। আপুনি দেখিছে প্ৰথমতে মই দেখুৱাম এইটো লকআপ য'ত ৰখা হৈছিল এটা সময়ত ইয়াত চোৰ ডকাইত বা অন্যান্য অপৰাধত গুৰুত্বপূৰ্ণ অপৰাধত জড়িত সেই কুখ্যাত অপৰাধীসকলক, কিন্তু এতিয়া ইয়াত কোনো নাই, পৰিত্যক্ত। কিয় পৰিত্যক্ত সেয়াও আমি দেখুৱাম বা কম গোটেই কাহিনীটো, তাৰ কাৰণে আপোনালোকে অপেক্ষা কৰিব লাগিব। তাৰ কিছুমান বিশেষ দৃশ্যাৱলী মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আৰু সেয়া হৈছে ইয়াত কিছুমান ফাইল পৰি আছে অৱশিষ্ট, যিসমূহৰ হয়তো গোচৰ, বহু গোচৰ ইয়াত এনেদৰে পৰি ৰ'ল যিসমূহৰ নিষ্পত্তি আজি পৰ্যন্ত নহ'ল। কিয় নহ'ল সেই কথা আপোনালোকক ক'ম আৰু দেখুৱাম কিছু দৃশ্যাৱলী আছে। অতি সৰু এটা অঞ্চল তিতাবৰৰ পৰা প্ৰায় 30 কিলোমিটাৰতকৈ অধিক দূৰ আহিব লাগে এই স্থানলৈ, আৰু ইয়াতে আছিল বেকাজান থানা। বহুত পুৰণা এখন আৰক্ষী চকী আছিল। আৰু ইয়াত চাওক, এতিয়া মোৰ কেমেৰাই যদি সম্ভৱ হয় দেখুৱাম, ভিতৰত যথেষ্ট আন্ধাৰ। ইয়াত দেখিবলৈ পাইছে কেৱল মাত্ৰ পৰিত্যক্ত কিছুমান ফাইল, আজিও কিন্তু এইসমূহ লৈ যাব পৰা নগ'ল। ইয়াৰ এটাই কাৰণ যে ইয়াত এই স্থানত মই য'ত উপস্থিত আছোঁ ইয়াৰ পৰা নাতি দূৰৈত, যদি আমি কেমেৰাই দেখুৱাব পাৰোঁ, তেনেহ'লে চলি আছে কয়লাৰ এখন বিশাল কলা সাম্ৰাজ্য। আৰু এই কলা হীৰাৰ যি ব্যৱসায়, এই ব্যৱসায় চলাই থকাৰ আঁৰত দুজন বিশেষ ব্যক্তিৰ নাম উল্লেখ কৰিছে, আৰু সেই দুজন হৈছে চিৰু আৰু মুনু। এয়া আমি কোৱা নাই, ইয়াত তিতাবৰ বৰহোলা বেকাজানবাসী ৰাইজে কৈছে। আৰু এই নাতি দূৰৈত যি নগা পাহাৰ ৰিণিকি ৰিণিকি আপোনালোকে দেখিবলৈ পাইছে, সেই নগা পাহাৰতে এতিয়া চলি আছে সেই অবৈধ কয়লাৰ খনন। আৰু কয়লা খননৰ পৰা যি অৱশিষ্ট বাৰিষা হ'লে আহি এনেদৰে এই যি স্থানীয় আৰক্ষী চকী, মানুহ ঘৰ, মানুহৰ সকলো কিন্তু ডুবাই পেলালে এনেদৰে, বালি আৰু জাবৰৰ দমে সকলো শেষ কৰি পেলালে, যাৰ পৰিণতিতে আজি থানাখন দেখিবলৈ পাইছে। যি বেকাজান আৰক্ষী চকী আছে সেয়া এটা বজাৰ গৃহত তেওঁলোকে চলাই যাবলগীয়া হৈছে। অসম আৰক্ষীৰ আধুনিকীকৰণৰ নামত যি প্ৰক্ৰিয়া আচলতে অসম চৰকাৰে চলাইছিল সেয়া কিন্তু ফুটুকাৰ ফেনত, আৰু সেয়া তাক বিধ্বংসস্ত প্ৰদৰ্শন কৰিছে মাথো কেইজনমান কয়লা ব্যৱসায়ীয়ে। এই সন্দৰ্ভত আমি সবিস্তাৰে কথা পাতিবলৈ যত্ন কৰিম। ইয়াৰ স্থানীয় লোক আছে, মই আপোনালোকৰ পৰা জানিবলৈ বিচাৰিম আপুনি ইয়াৰ স্থানীয় নহয় জানো। গতিকে আমি যি পৰিৱেশ দেখিছোঁ, কাষতে বিদ্যালয়খন পুতি পেলাইছে, আৰক্ষী চকী পুতি পেলাইছে, বজাৰ গৃহত আৰক্ষী চকী চলিছে, কেনেদৰে হৈছে এইসমূহ? এইবিলাক সব আপোনাৰ কয়লাখনি, অবৈধ কয়লাখনি চলিছে পাহাৰৰ ওপৰত। আপোনাৰ মাজতে আমি যুৱ ছাত্ৰ পৰিষদে ইয়াত প্ৰতিবাদ কৰিছিলোঁ কয়লাখনিটো বন্ধ কৰিব লাগে। যোৰহাট প্ৰশাসনে হওক, তিতাবৰ প্ৰশাসনে হওক, গভীৰ নিদ্ৰাত আছে, কিবা মোটামুটি কিবা মিলা মিলি আছে তেওঁলোক মাফিয়াসকলৰ লগত। কোনে কোনে চলায় ইয়াত? চিৰু আৰু মুনু নামৰ দুজন ব্যক্তি আছে, কিন্তু পূৰ্বতে কোনে কোনে চলায়? সেই দুজনে, মুনু আৰু চিৰু বুলি কয়, এই দুজনে এতিয়াও চলি আছে, এতিয়া দিনে ৰাতিয়ে আপোনাৰ চলি আছে আপোনাৰ পাহাৰৰ কিনাৰে কিনাৰে। এতিয়া বৰ্তমান এতিয়া এই ৰাস্তাইদি কয়লাটো অনা বন্ধ হৈছে আমি প্ৰতিবাদ কৰাৰ পিছত। এতিয়া আপোনাৰ সেই পাহাৰৰ কাষে কাষে যায় কয়লাখিনি, গৈ জি জি এছ বুলি কোৱা জেগা এডোখৰ আছে, তাত ষ্টক হয়, তাৰপৰা মানে বস্তুটো ডিষ্ট্ৰিবিউট হৈছে, চবত ছাপ্লাই যায়। এইফালে পাহাৰৰ ৰাতি ৰাতি কোনফালে ওলাই যায়গৈ কয়লাটো, বা যোৰহাট হৈ যায়নে বা মেৰাপানী হৈ যায়নে, আপোনালোকে কি তথ্য লাভ কৰিছে? আমি এনে জনামতে দুটা ডিষ্ট্ৰিকে দিয়ে যায় বস্তুটো, যোৰহাট হৈও যায়, নহ'লে কোনদি যাব নোৱাৰোঁ, যোৰহাট হৈ যায়, গোলাঘাট হৈ যায়, কিন্তু অসমেদিয়ে যায় মালটো। নাগালেণ্ডেতো পাহাৰে পাহাৰে মাল নিব নোৱাৰে, ৰাস্তা নাই তাত,
গৈছে যেতিয়া তো অসমৰ মাটিয়ে দিয়ে গৈছে শিৰু আৰু মনু নামৰ এই দুজন যি কয়লা মাফিয়াৰ কথা কৈছে যি অবৈধভাৱে কয়লাৰ খনন কাৰ্য চলাই আছে যাৰ পৰিণতিত এনেধৰণৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছে এইটো আজিৰ সমস্যাটো নহয় এইটো বহু বছৰ নহয় এইটো আজি আমাৰ প্ৰায় ন বছৰমান হ'ল এই বিষয়টো লৈ আমি বহুতবাৰ ইয়াত মানে প্ৰতিবাদো কৰা হ'ল বহুত আপোনাৰ ডিচি ছাৰক কাগজ দিয়া হ'লে মানে বহুত প্ৰতিবাদ কৰা হ'ল কিন্তু একো ইয়াত মানে নতুনকৈ একো হেৰি হোৱা নাই চাওক মই য'ত এতিয়া থিয় হৈ আছোঁ যিখন বেকাজান আৰক্ষী চকীত মই চৌহদত থিয় হৈ আছোঁ এয়া কিন্তু যোৰহাট আৰক্ষীৰে বা অসম আৰক্ষী যোৰহাট আৰক্ষীৰ অন্তৰ্গত যোৰহাটৰ যিগৰাকী আৰক্ষী অধীক্ষক থাকে সেই আৰক্ষী অধীক্ষকে কিন্তু এইসমূহ চোৱা চিতা কৰিব লাগে ইতিমধ্যে আমি খবৰ লাভ কৰিছোঁ ইয়াৰ বা স্থানীয় যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া বেকাজান আৰক্ষী চকী তেওঁৰ লগতো আমি কথা পাতি জানিব পাৰিছোঁ যে ইতিমধ্যে অসম চৰকাৰে এইসমূহ নতুন এখন থানা স্থায়ীভাৱে স্থাপনৰ বাবে বা আৰক্ষী চকী স্থাপনৰ বাবে ইতিমধ্যে প্ৰপ'জেল পঠিওৱা হৈছে কিন্তু তাৰ বিপৰীতে বন বিভাগ বা আৰক্ষীয়ে কি কৰিব লাগিছিল আচলতে এইখন এক প্ৰকাৰৰ নটখী কৰা নাইনে এই যি কয়লা মাফিয়াৰ ওচৰত আপোনাৰ ইয়াৰ পৰা ধৰি লওক আপোনাৰ 30-40 ঘৰ মানুহ এইফালে নৈখনৰ কিনাৰত যিমান আছে মাটিয়ে ধৰাও নাই চব পুতিলে এতিয়া ৰিচেণ্ট আপোনাৰ নদীটো এইফালেদি এতিয়া গৈছে গৈ ভেলুগুৰি বুলি কয় গোহাঁই গাঁও এনেকুৱা 8-9খন গাঁও মানে এতিয়া 4-5খনমান গাঁৱতো ধ্বংস হৈ গ'লে কোৱে নাই আপোনাৰ মৰুভূমি কৰি পেলালে কয়লাখনিয়ে এতিয়া আৰু 7-8খন গাঁও মানে ধ্বংস হোৱাৰ গতিত আছে এতিয়া নেক্সট যিটো মানে বাৰিষা আহিব সেইকেইখন গাঁও নাইকিয়া হৈ যাব আৰু কিয় ৰাইজে প্ৰতিবাদ নকৰে নেকি 4খনকৈ গাঁও যদি ধ্বংস হৈছে কোনকেইখন গাঁও হৈছে এইটো আপোনাৰ বেকাজান এশঘৰীয়া গোহাঁই গাঁও গাইনবাৰী ভেলুগুৰি কি হ'ল তাত আপোনাৰ আগত ধুনীয়া ধান খেতি হয় মানুহে ধান খেতি কৰি জীয়াই থাকে আমাৰতো মেইন ধান খেতিটোৱে আৰু ইয়াত এতিয়া ধান খেতি মানে ধান খেতি নাই আৰু অকল বালি বালিত আপুনি একো ৰুবও নোৱাৰে একো কৰিবও নোৱাৰে একেবাৰে মৰুভূমি কৰি পেলালে ইয়াতকৈ আৰু লাজৰ কথা আচলতে আৰক্ষী বা বন বিভাগৰ কাৰণে নাই কিয়নো 4খনকৈ গাঁও সম্পূৰ্ণৰূপে বিধ্বস্ত কৰি পেলাইছে কয়লাখনিৰ পৰা ওলাই অহা অৱশিষ্টসমূহে বা অলাগতিয়াল যিসমূহ জাবৰ জোঁথৰে সেই কয়লাখনি এইৰ পৰা ওলাই অহা সেই জাবৰ জোঁথৰসমূহে সম্পূৰ্ণ বিনষ্ট কৰি পেলাইছে বিধ্বস্ত কৰি পেলাইছে 4-5খন গাঁও আৰু আমি যি ছবি দেখুৱাই আছোঁ আৰক্ষী চকীখনেই পুতি পেলালে কিন্তু আৰক্ষী নিমাত কিয় আচলতে আৰক্ষী নিমাত হৈ থাকিবলগীয়া হৈছে বা এই যি বেকাজান আৰক্ষী চকী আছে ইয়াত কিন্তু যিধৰণৰ আচলতে আৰক্ষী মোতায়েন কৰিব লাগিছিল যোৰহাট আৰক্ষী অধীক্ষকগৰাকীয়ে বা অসম আৰক্ষীয়ে যিধৰণৰ আৰক্ষী মোতায়েন কৰিব লাগিছিল সেইধৰণৰ আৰক্ষী মোতায়েন নকৰাৰ বাবেই হয়তো এইধৰণে কয়লাৰ এই মাফিয়া ৰাজগিৰিটো চলি আছে যাৰ পৰিণতিত কিন্তু স্থানীয় জনতাই ভোগ কৰিবলগীয়া হৈছে বহুত প্ৰতিবাদ কৰিছে ইতিমধ্যে স্থানীয় যুৱ ছাত্ৰ পৰিষদৰ যিগৰাকী কৰ্মী তেওঁ এটা কথা উল্লেখ কৰিছে যে প্ৰতিবাদ হৈছিল আজি কিছুদিনৰ পিছত তাৰ পৰিপ্ৰেক্ষিতত এতিয়া এই পথটোৱেদি এই মুখ্য পথটোৱেদি কিন্তু কয়লাৰ আহ যাহ বন্ধ হৈছে গাড়ীসমূহৰ আহ যাহ বন্ধ হৈছে তাৰ বিপৰীতে পাহাৰৰ কোনো কোনো বিশেষ অঞ্চলত সৰু সৰু পথেদি যোৰহাট গোলাঘাট আদি বিভিন্ন স্থানেদি ওলাই যায় আৰু ইয়াৰ পৰা এটা কথা স্পষ্ট যে ইয়াত কিন্তু গোলাঘাট আৰক্ষী বা মেৰাপানী আৰক্ষী বা যোৰহাট আৰক্ষীৰ বৰমূৰীয়াসকললৈ কিন্তু ইয়াৰ সিংহভাগ এটা যায় যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে স্থানীয় লোকৰ কথা এবাৰো বুজিবলৈ চেষ্টা কৰা নাই গতিকে আমি আসাম টক্স কেতিয়াও নতখী নহওঁ এইসকল কয়লা মাফিয়াৰ ওচৰত আমি ধাৰাবাহিকভাৱে বাতৰি পৰিৱেশন কৰি যাম আৰু আমি জনতাৰ পক্ষত সদায় মাত মাতি যাম চাম আচলতে অসম আৰক্ষীয়ে কি ব্যৱস্থা লয় বা বন বিভাগে কি ব্যৱস্থা লয় সম্প্ৰচাৰ কৰি আছোঁ দৰ্শকসকলক দেখুৱাই আছোঁ আচলতে কেইবাদিনৰ পূৰ্বৰ পৰা সেই খবৰ আমি দৰ্শকসকলক জনাই আছোঁ কিন্তু বৰ্তমান সময় পৰ্যন্ত আৰক্ষী প্ৰশাসনে নিৰ্বিকাৰ ভূমিকা গ্ৰহণ কৰিছে তিতাবৰ বৰশুণাৰ বেকাজনৰ দুৰ্দশা আজি কোনে বুজিব ইতিমধ্যে আমাৰ সাংবাদিক দিব্যজ্যোতি বৰাগৈ উপস্থিত হৈছে সেই স্থানত তিতাবৰ সাংবাদিক সঞ্জীৱ দত্তগৈ উপস্থিত হৈছে আমাৰ সাংবাদিক মন্তু কুমাৰ শইকীয়া গৈ উপস্থিত হৈছে আৰু বেকাজানবাসীৰ দুৰ্দশাৰ খবৰ ল'বলৈ আচলতে তেওঁলোক গৈ উপস্থিত হৈছে অতি ভয়ংকৰ হৈ পৰিছে বেকাজানৰ পৰিৱেশ নগাঁও পাহাৰৰ চাংপাং বস্তিৰ অবৈধ কয়লা খননে ভয়ংকৰ বিপদ নমাই আনিছে বেকাজানবাসীলৈ আৰু আমাৰ সাংবাদিকসকলে সেই স্থানত গৈ উপস্থিত হৈছিল পৰিস্থিতি বুজ ল'বলৈ চেষ্টা কৰিছিল ইতিমধ্যে আমি দিব্যজ্যোতি বৰাৰ প্ৰতিবেদন আপোনালোকক দেখুৱালোঁ এই মুহূৰ্তত
আমি ফোন যোগে সংযোগ স্থাপন কৰিছো আমি আমাৰ সাংবাদিক দিব্যজ্যোতি বৰাৰ হৈতে আৰু কি ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হবলগীয়া হৈছিল আমি ফোন যোগে সংযোগ স্থাপন কৰিছো দিব্যজ্যোতি বৰাৰ হৈতে হয় দিব্যজ্যোতি বৰা যেহেতু ভয়ংকৰ বিপদ নামি আহিছে বেকাজান বাকিলৈ এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে চকুমুদা কুলিৰ ভাও ধৰিছে কি কব অধিক ধন্যবাদ রশ্মি বিহলির বাতরিত মোক এনেদরে সংযুক্ত করার বাবে আর প্রথম কথাটো হল বরহুলা বেকাজান অঞ্চলের যি অবৈধ কয়লা খননের দৃশ্যাংশ আমি ধারাবাহিকভাবে আসাম টক্সে সম্প্রচার করে আছো বিভিন্ন সময়ত আমি বাতরি সম্প্রচার করে আছো কিছুমান এক্সক্লুসিভ দৃশ্য আমার হাতত আহি পড়েছিল যিসমূহ ইতিমধ্যে আমি আমার দর্শক সকলক আমি দেখালো প্রথম কথাটো হল যে তাত আপনি দেখিবলৈ যি ভিজুয়েলস আমি দেখাইছো তাত দেখিবলৈ পাইছো যে আমি যি স্থানত উপস্থিত আছিল মই যি স্থানত উপস্থিত আছিল তার পিছফালে আছে নগা পাহাড় আর নগা পাহাড়ের সেই কয়লা খনন কার্য চলি থাকার ভিজুয়েলস আমি ক্যামেরায় যান দূরলকে পো আমার ক্যামেরাত আমি দৃশ্য বন্দী করে সেই সময় দেখাইছো কিন্তু এটা কথা হল যে কয়লা নগা পাহাড়ত কয়লা খনন করেছে চাংপাং বস্তিত কয়লা খনন করেছে তার আমার কবলগা নাই সেয়া নগালেন্ড সরকারে কি দিছে আমি নাজানো কিন্তু ইতিমধ্যে উচ্চতম ন্যায়ালয় বা উচ্চতম মহামান্য উচ্চতম ন্যায়ালয় সেই সমূহ বন্ধ রাখার নির্দেশ দিছে তাক ভেঙুচালি করে একাংশ লোকে সেই কয়লা খনন কার্য চলি আছে কিন্তু কয়লা খননের পিছত সেই কয়লা খনি সমূহত পাহাড়ের উপর যে আসলতে অবশিষ্ট রয়ে যায় যে আবর্জনা রয়ে যায় সেই আবর্জনা হে এটা মূল প্রসঙ্গ হয়ে পড়ছে কিয়নো সেই আবর্জনা উঠি আহিছে তার বালি তার ঘেল উঠি আহি সমগ্র অঞ্চলটির বিদ্যালয় সমূহ আরক্ষী চকী বা মানুষের ঘরের মুধচলৈকে পুতি পেলাইছে কিন্তু রাইজে আন্দোলন করেছে বারে বারে কিন্তু আন্দোলনের কোনো ফল ওলোৱা নাই কেবল মাথো এক প্রকার গুন্ডারা চলিছে বলে কব লাগিব দুজন বিশেষ ব্যক্তির নাম আপনি যদি মন্তব্য শুনায় রশ্মি দুজন ব্যক্তির নাম তাত উল্লেখ করেছে সিরু আর মুনু নামের দুজন ব্যক্তিয়ে তাত এই ধরনের এক প্রকার কোলা সাম্রাজ্যের গরাকী হয়ে পেলায় এনেদরে সাধারণ জনতাক আর মর্মবেদনা উপলব্ধি নকরাকৈ এই কোলা সাম্রাজ্য চলাই আহিছে কিন্তু আপনি যদি চাই আমি তাত কিছুমান ভিজুয়েলস আছে তাত যে গছ সমূহ মরি গেছে তার যে আবর্জনা সেই আবর্জনা সমূহ সেই গছ পর্যন্ত মারি পেলাইছে গছের আখ সমূহ শুকাই গেছে আর মানুষের বাড়ির মাজে কি কৈছে জোর জবরদস্তি জোর জুলুমকৈ ট্রাক চলাই এনেদরে মানুষের খেতি পথার পর্যন্ত নষ্ট করেছে এজন স্থানীয় যুবক আছে যুব ছাত্র পরিষদের কর্মীও আমার আগে মন্তব্য করেছিল সেই মন্তব্য যদি আমার দর্শক সকল শুনাই তেনেহলে রশ্মি দেখবলে পাব আপনাদের যে একটা কথা দাবি করেছে যে বারম্বার আমি যে প্রতিবাদ করেছো সিরু আর মুনু বাহিনীর বিরুদ্ধে কিন্তু যোরহাট জেলা প্রশাসনে কোনো ধরনের ব্যবস্থা গ্রহণ নকরে কিয় গ্রহণ নকরে তাত লৈ কিন্তু যথেষ্ট সন্দেহর অবকাশ ঘটা পরিলক্ষিত হয়েছে বলে আমার আগে মন্তব্য করেছে আর দ্বিতীয় কথাটা হল চাক অতিকে লাজর কথা আরক্ষীর কারণে আরক্ষীর আধুনিকীকরণের কথা কোয়া হয় কিন্তু তার আরক্ষী অর্থাৎ যোরহাট আরক্ষী কিন্তু কয়লা মাফিয়ার ওসব নতকির করা পরিলক্ষিত হয়েছে আমার আমার আমি কোয়া নাই সেই কথা ভিজুয়েলত সেই কথা স্পষ্ট করে আছে কিয়নো যখন বেকাজান আরক্ষী চকী সেই বেকাজান আরক্ষী চকী খন বর্তমানেও তার পুত গে আছে আর এটা বজার গৃহত কাষতে এটা বজার গৃহত সেই আরক্ষী চকী চলবলগিয়া হয়েছে ইতিমধ্যে সেই গোটে বিষয়টি সন্দর্ভত যোরহাট আরক্ষী অধীক্ষকে এখন সুকীয়া স্থানত সরকারি মাটিত এখন আরক্ষী চকী পাতিবল যোজা করা আমি খবর পাইছো ইতিমধ্যে সরকারলৈ সেই সন্দর্ভত ফাইল লিখিতভাবে প্রেরণ করেছে কিন্তু কথাটো হল পূর্বতে চলি থাকা এখন আরক্ষী চকী কয়লা মাফিয়ার দৌরাত্মর কারণে যদি পুত যায় তার শ ফাইল শ গোচর নিষ্পত্তি নোহোৱাকৈ পৰি থকা ফাইল পৰিত্যক্ত ফাইল আমি দেখুৱাইছো থানাৰ ভিতৰত য'ত আচলতে কয়দি ৰখা হয় বা বিভিন্ন গোচৰত অভিযুক্তসকলক য'ত ৰখা হয় সেই স্থান কিন্তু খেলাৰে ভৰ্তি হৈ গ'ল তাক বোকাৰে পুতি পেলালে বজাৰ গৃহত যেতিয়া এখন আৰক্ষী চকী অসম আৰক্ষী এখন আৰক্ষী চকী চলা হয় তাতকৈ লাজৰ কথা আছে নেকি নিশ্চয়কৈ দিব্যজ্যোতি বৰা ক'ব লাগিব চিৰু আৰু মুনুৰ সৈতে আচলতে এতিয়া লক্ষণীয় বিষয়টো হৈ পৰিছে আৰক্ষী প্ৰশাসনো মেনেজ হৈ আছে নেকি কিয় আৰক্ষী আচলতে বেকাজান বাকী দূৰ বুজিবলৈ চেষ্টা করা নাই আমি অহরহ সেই বাতৰি সম্প্রচার করে আছো দিব্যজ্যোতি বৰা এই মুহূর্তত আপনার ধন্যবাদ জ্ঞাপন করছো।